চৰাইদেউ জিলাৰ মাহমৰা সমষ্টিৰ অন্তৰ্গত এখন আদৰ্শ গাঁও চলাপথাৰ শ্যাম গাঁও, এখন অপৰাধ শূন্য গাঁও। গাঁওখনত নাই কোনো হাই কাজিয়া, নাই কোনো অপৰাধমূলক কাৰ্য। গাঁওখনৰ কোনো লোকে আজিলৈকে কাষ চপা নাই আৰক্ষীৰ। বৰ্তমান সময়ত সমগ্ৰ দেশতে অপৰাধজনিত ঘটনা যথেষ্ট পৰিমাণে দেখিবলৈ পোৱা যায়। পিছে এইখন গাঁও কিছু ব্যতিক্ৰম। সমিল মিলেৰে একতাৰ এনাজৰীত বান্ধ খাই আছে এই গাঁৱত বাস কৰা লোকসকল। তাই খামিয়াং সম্প্ৰদায়ৰ সাতগৰাকী ব্যক্তিয়ে 1869 চনত প্ৰতিষ্ঠা কৰা এইখন গাঁও। এতিয়া প্ৰায় 140টা পৰিয়ালে 743 জন জনসংখ্যাৰে বসবাস কৰি আছে। গাঁওখনৰ লোকসকল বৌদ্ধ ধৰ্মাৱলম্বী লোক। গাঁওখন উত্তৰ পূব ভাৰতৰ বৌদ্ধ দৰ্শনৰ অন্যতম মুখ্য স্থান, ধৰ্মগুৰু তথা সাহিত্যিক শাসন বংশৰ মহাথেৰাৰ জন্ম আৰু কৰ্মস্থান। গাঁওখনৰ বাসিন্দাসকলে গাতে লাগি থকা বৃহত্তৰ লাকু আৰু মথুৰাপুৰ অঞ্চলৰ ভিন ভিন ধৰ্মাৱলম্বী লোকসকলৰ লগত সমিল মিল আৰু একতাৰে বাস কৰি আহিছে। কোনো ধৰণৰ ঋণাত্মক কথাত ৰাইজে গুৰুত্ব নিদিয়ে। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।